অসমে কি বিচাৰে স্বাধীনতাৰ সময়ত অসম আছিল দেশৰ পঞ্চম স্থানত থকা এখন উন্নত ৰাজ্য আৰু এতিয়া দেশৰ চতুৰ্থ স্থানত থকা এখন দৰিদ্ৰ ৰাজ্য এই চৰকাৰখনে ৰাজ্যৰ বিকাশ হৈছে বুলি চিঞৰি থাকিলে কি হ'ব সেই কাহিনীৰ পৰা আজিলৈকে আমি দেখি আহিছোঁ বিকাশৰ ফপলা চলি আৰু কিমান সহ্য কৰিম এইবাৰ পৰিৱৰ্তন আনিব লাগে জয় ভাৰত পদুমৰ চিনত ভোট দিয়ক আৰু বিজেপিক জয়যুক্ত কৰক